নমস্কাৰ, আপোনাক স্বাগতম। আপুনি চাই আছে সন্ধিয়াৰ শীৰ্ষ সংবাদ। ষ্টুডিঅত মই জয়ন্ত মাধৱ গোস্বামী, মোৰ সৈতে আছে ইভা মহন্ত। আগবাঢ়িছো সন্ধিয়াৰ শীৰ্ষ সংবাদৰ বিস্তৃত বাতৰিলৈ। কাইলৈ দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন। অসমৰ লগতে 12খন ৰাজ্যৰ 96টা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত কৰিবলৈ সাজু হৈছে নিৰ্বাচন আয়োগ তথা আৰক্ষী প্ৰশাসন। ই ভি এমত বন্দী হ'ব অসমৰ 5টা সমষ্টিৰ 49গৰাকী প্ৰাৰ্থীৰ ভাগ্য। কাইলৈ অসমৰ 5 সমষ্টিত হ'ব নিৰ্বাচন। ই ভি এমত বন্দী হ'ব 49গৰাকী প্ৰাৰ্থীৰ ভাগ্য। অসমকে ধৰি দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধলৈ সাজু 12খন ৰাজ্য। 96টা সমষ্টিত প্ৰতিদ্বন্দ্বীৰ সংখ্যা 1644গৰাকী। পূব ত্ৰিপুৰা সমষ্টিত নিৰ্বাচন পিছুওৱাৰ পাছত দ্বিতীয় পৰ্যায়ত মণিপুৰৰ 1টা সমষ্টিৰ উপৰি তামিলনাডুৰ 39টা, কৰ্ণাটকৰ 14টা, মহাৰাষ্ট্ৰৰ 10টা, উত্তৰ প্ৰদেশৰ 8টা, বিহাৰ আৰু উৰিষ্যাৰ 5টা, ছত্তীশগড় আৰু পশ্চিমবংগৰ 3টা, জম্মু কাশ্মীৰৰ 2টা, পুডুচেৰীৰ 1টা সমষ্টিৰ লগতে অসমৰ 5টা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন। নগাঁও সমষ্টিৰ মূল যুঁজ হ'ব বিজেপিৰ ৰূপক শৰ্মা আৰু কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ মাজত। সমষ্টিটোত ইছলাম ধৰ্মাৱলম্বী ভোটাৰৰ সংখ্যা 519,451। অসমীয়া ভাষীৰ সংখ্যা 365,401। বাঙালী হিন্দু ভোটাৰ 312,036গৰাকী। এনে সন্মিলিত জাতি জনগোষ্ঠীৰ মুঠ 14,60,910গৰাকী ভোটাৰে নিৰ্ণয় কৰিব সমষ্টিটোৰ 7গৰাকী প্ৰাৰ্থীৰ ভাগ্য। 11গৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰা মঙলদৈ সমষ্টিত মূল প্ৰতিদ্বন্দ্বিতা হৈছে বিজেপিৰ দিলীপ শইকীয়া আৰু কংগ্ৰেছৰ ভুৱনেশ্বৰ কলিতাৰ মাজত। সমষ্টিটোৰ 555,709গৰাকী অসমীয়া ভাষী ভোটাৰৰ বিপৰীতে আছে 407,179গৰাকী ইছলাম ধৰ্মাৱলম্বী ভোটাৰ। মঙলদৈত নিৰ্ণায়ক ভূমিকা ল'ব পৰা বড়ো লোকৰ সংখ্যা 1,47,000, বাঙালী হিন্দু 1,13,242গৰাকী আৰু চাহ জনগোষ্ঠীৰ লোকৰ সংখ্যা 1,10,722গৰাকী। স্বায়ত্তশাসিত জিলা সমষ্টিৰ যুঁজত বৰ্ষীয়ান কংগ্ৰেছ সাংসদ বীৰেণ সিং ইংতিতকৈ আগবাঢ়ি আছে বিজেপিৰ হৰেণ সিং পে। 180,940গৰাকী কাৰ্বি জনগোষ্ঠীৰ ভোটাৰৰ লগতে 63,386গৰাকী অসমীয়া ভাষী, 57,108গৰাকী হিন্দু বাঙালী আৰু 43,990গৰাকী ডিমাচা সম্প্ৰদায়ৰ লোকে নিৰ্ণয় কৰিব সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰা 5গৰাকী প্ৰাৰ্থীৰ ভাগ্য। বৰাকৰ শিলচৰ সমষ্টিত জয় পৰাজয়ৰ অংকত মূৰৰ ঘাম মাটিত পেলাবলগীয়া হৈছে বৰ্তমানৰ সাংসদ সুস্মিতা দেৱে। এন আৰ চিত নাম অন্তৰ্ভুক্ত নোহোৱা 80,000তকৈও অধিক ভোটাৰক সমল কৰি সমষ্টিটোত প্ৰত্যাহ্বান জনাইছে বিজেপিৰ প্ৰাৰ্থী ডাক্টৰ ৰাজদীপ ৰয়ে। শিলচৰত জনগোষ্ঠীৰ হিচাপত 378,164গৰাকী বাঙালী হিন্দুৰ বিপৰীতে আছে 324,330গৰাকী ইছলাম ধৰ্মাৱলম্বী লোক। জয় পৰাজয়ৰ অংকত নিৰ্ণায়ক ভূমিকা লোৱাৰ সম্ভাৱনা আছে 172,397গৰাকী মণিপুৰী আৰু 155,504গৰাকী চাহ জনগোষ্ঠীৰ ভোটাৰে। আন 4টা সমষ্টিৰ দৰে বৰাকৰ কৰিমগঞ্জতো দুকুনীয়া হ'ব প্ৰতিদ্বন্দ্বিতা। এ আই ডি এফৰ প্ৰাৰ্থী তথা বৰ্তমানৰ সাংসদ ৰাধেশ্যাম বিশ্বাসৰ সৈতে তীব্ৰ প্ৰতিদ্বন্দ্বিতা হোৱাৰ সম্ভাৱনা আছে বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লাৰ। 510,579গৰাকী ইছলাম ধৰ্মাৱলম্বী লোকৰ লগতে 397,186গৰাকী হিন্দু বাঙালী লোকে বৃহস্পতিবাৰে ই ভি এমত বন্দী কৰিব এই 2গৰাকী প্ৰাৰ্থীৰ ভাগ্য। বৃহস্পতিবাৰৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত 68,2583গৰাকী ভোটাৰে নিৰ্ণয় কৰিব অসমৰ 5টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰা 49গৰাকী প্ৰাৰ্থীৰ ভাগ্য। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু কাইলৈ হ'বলগীয়া 5টা সমষ্টিৰ এই হাই প্ৰফাইল নিৰ্বাচন কাৰ কাৰ মাজত মূল প্ৰতিদ্বন্দ্বিতা হ'ব? নগাঁও লোকসভা সমষ্টিত মূল যুঁজ চলিব বিজেপিৰ প্ৰাৰ্থী ৰূপক শৰ্মা আৰু কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ মাজত। বিগ ফাইট প্ৰদ্যুৎ বৰদলৈ আৰু ৰূপক শৰ্মা। মঙলদৈ লোকসভা সমষ্টিৰ বিগ ফাইট চলিব ভুৱনেশ্বৰ কলিতা কংগ্ৰেছ প্ৰাৰ্থী, আনহাতে বিজেপিৰ যুৱ প্ৰাৰ্থী দিলীপ শইকীয়াৰ মাজত তুমুল ৰণ।
ডিফু সমষ্টিত বীৰেণ সিং ইংটি আৰু বিজেপিৰ হৰেণ সিং বেৰ মাজত হ'ব মহাৰণ। ইফালে শিলচৰ সমষ্টিত কংগ্ৰেছৰ শক্তিশালী প্ৰাৰ্থী সুস্মিতা দেৱ আৰু বিজেপিৰ ডাক্তৰ ৰাজদীপ ৰায়ৰ মাজত হ'ব মূল যুঁজ। আৰু আনটো সমষ্টি কৰিমগঞ্জত ৰাধেশ্যাম বিশ্বাস এ আই ডি এফ বনাম বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লা। এই পাঁচটা সমষ্টিৰ বাবে হ'ব নিৰ্বাচন। এই পাঁচটা সমষ্টিৰ কাৰ কাৰ মাজত মূল প্ৰতিদ্বন্দ্বিতা ইতিমধ্যে আমি জনাইছোঁ। চাৰিটা সমষ্টিত দ্বিকোণীয়া যুঁজ হ'ব যদিও এটা সমষ্টিত ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা হ'ব। কৰিমগঞ্জ সমষ্টিত এ আই ডি এফৰ ৰাধেশ্যাম বিশ্বাস, স্বৰূপ দাস কংগ্ৰেছৰ আৰু বিজেপিৰ পৰা আছে কৃপানাথ মাল্লা, শিলচৰ সমষ্টিত সুস্মিতা দেৱ, ডাক্তৰ ৰাজদীপ ৰায়। আনহাতে মঙলদৈ সমষ্টিত ভুৱনেশ্বৰ কলিতা আৰু দিলীপ শইকীয়া, নগাঁও সমষ্টিত প্ৰদ্যুৎ বৰদলৈ আৰু ৰূপক শৰ্মাৰ মাজত হ'ব বিগ ফাইট। এবাৰ ক'বলৈ লৈছোঁ এগৰাকী মহিলা গৃহৰক্ষী জোৱানৰ কথা। আন দহগৰাকী নাৰীৰ বাবে অনুপ্ৰেৰণা আৰু সাহসৰ উৎস হ'ব পাৰে এইগৰাকী মহিলা। বুকুত নমহীয়া সন্তানক বান্ধি বিশ্বৰ বৃহত্তম গণতন্ত্ৰৰ সৰ্ববৃহৎ মহোৎসৱৰ সাক্ষী হ'বলৈ ওলাইছে একেটা সময়তে দায়িত্ব আৰু কৰ্তব্যবোধৰ পৰিচয় দিয়া মহিলাগৰাকী। এফালে কৰ্তব্যৰ তাগিদা, আনফালে সন্তানৰ মমতা। কোলাত নমহীয়া সন্তান লৈ নিৰ্বাচনী দায়িত্ব পালন মহিলা আৰক্ষী জোৱানৰ। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে সাজু হৈছে আৰক্ষী জোৱানসকল আৰু জিলা প্ৰশাসনৰ লগতে আৰক্ষী জোৱানসকলে নিজৰ কৰ্তব্য পালন কৰিবৰ বাবে সাজু হৈছে। কিন্তু সকলো যি পাঁচটা লোকসভা সমষ্টিত কালি দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব, তাৰ মাজত কিন্তু আমি এটা ব্যতিক্ৰমী দৃশ্য দেখুৱাম। আৰক্ষীৰ জোৱানসকল, যিসকল আৰক্ষী জোৱানে যথেষ্ট কষ্টৰে নিজৰ দায়িত্ব পালন কৰে, কিন্তু মই এগৰাকী মহিলা আৰক্ষী জোৱান দেখুৱাইছে। কাৰণ পাছত হেমন্তই দেখুৱাব এইগৰাকী হৈছে এগৰাকী মহিলা আৰক্ষী জোৱান। আইৰ সমান হ'ব কোন, নৈৰ সমান বব কোন, সেয়াই যেন প্ৰমাণিত হ'ল পুনৰ এবাৰ। বুধবাৰৰ দিনটোত এয়া অতি ব্যস্ত নগাঁৱৰ নেহৰুবালিৰ দৃশ্য। নিৰ্দিষ্ট ভোটকেন্দ্ৰলৈ ৰাওনা হোৱাৰ বাবে ব্যস্ত হৈ পৰিছে পলিং আৰু প্ৰিজাইডিং বিষয়াকে ধৰি নিৰ্বাচনী দায়িত্বত থকা বিষয়া কৰ্মচাৰীসকল। তাৰ মাজতে ব্যতিক্ৰম এইগৰাকী মহিলা, কাৰণ এটি কণমানি সন্তানক বুকুত বান্ধি নিৰ্ধাৰিত ভোটকেন্দ্ৰ অভিমুখে যাবলৈ সাজু হৈছে শামসুল নেহাৰ নামৰ এগৰাকী মহিলা গৃহৰক্ষী জোৱান। এটি নমহীয়া সন্তান থকাৰ পাছতো নিৰ্বাচনী দায়িত্ব পালনত কোনো অসুবিধা অনুভৱ কৰা নাই শামসুল নেহাৰে। কোন থানাত কৰ্মৰত? ধৰমটোল থানা। আৰু আপোনাৰ নাম বাইদেউ? শামসুল নেহাৰ। আৰু কি আপোনাৰ কি কুটিৰ বয়স কিমান আছে বাইদেউ? নমা। নমা আছে। কি নাম দিছে বাইদেউ? আৰমান আনসাৰী। ধৰমটোল থানাত গৃহৰক্ষী জোৱান হিচাপে কৰ্মৰত শামসুল নেহাৰে নগাঁও সদৰ সমষ্টিৰ শিয়ালমাৰী পঞ্চায়তত পালন কৰিব কৰ্তব্য। নমহীয়া শিশুটি কিদৰে এৰি যাব, সেইবাবে এগৰাকী মাতৃ, এগৰাকী আৰক্ষীৰ জোৱানৰ উপৰি যিহেতু এগৰাকী মাতৃ, আৰু সেয়ে এগৰাকী মাতৃয়ে নিজৰ শিশুক কোলাত লৈ পেলাই বৰ্তমান কৰ্তব্য পালন কৰিবলৈ আছে। আৰু এয়াই হৈছে আমাৰ যি আৰক্ষীৰ জোৱানৰ কৰ্তব্য পালনৰ যি উদাহৰণ, আৰু আমি এইসকল আৰক্ষীক লৈ গৌৰৱ কৰোঁ। মহিলাগৰাকীৰ কৰ্তব্য নিষ্ঠাৰ সমান্তৰালকৈ সন্তানৰ প্ৰতি থকা দায়িত্ববোধে ভবাই তোলে নেহৰুবালিত গোট খোৱা আন আন বিষয়া আৰু কৰ্মচাৰীসকলক। নিৰ্বাচনী ধামখুমীয়াৰ মাজতে এনে এটি অনুপ্ৰেৰণামূলক দৃশ্যই লাভ কৰিছে বিশেষ চৰ্চা। কেৰপাৰ্চন হেমন্তৰ সৈতে নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট। নিৰ্বাচনী হিংসা আৰু ধন বলৰ প্ৰয়োগৰ বিৰুদ্ধে পূৰ্বতকৈ অধিক কঠোৰ হৈছে নিৰ্বাচন আয়োগ। নিৰাপত্তাজনিত কাৰণত নিৰ্বাচন আয়োগে বাতিল কৰিলে পূব ত্ৰিপুৰা আৰু তামিলনাডুৰ ভেলোৰ সমষ্টিৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন। কাইলৈ পৰিৱৰ্তে 23 এপ্ৰিলত অনুষ্ঠিত হ'ব পূব ত্ৰিপুৰাৰ ভোটগ্ৰহণ। কঠোৰ নিৰ্বাচন আয়োগ, নিৰ্বাচন আয়োগে বাতিল কৰিলে পূব ত্ৰিপুৰাৰ ভোটগ্ৰহণ, বাতিল তামিলনাডুৰ ভেলোৰ সমষ্টিৰ ভোটগ্ৰহণ। নিৰ্বাচনী হিংসাত ধন বল প্ৰয়োগৰ বিৰুদ্ধে পূৰ্বতকৈ কঠোৰ হৈছে নিৰ্বাচন আয়োগ। সেইবাবেই নিৰাপত্তাজনিত কাৰণত বৃহস্পতিবাৰে অনুষ্ঠিত হ'বলগীয়া পূব ত্ৰিপুৰাৰ ভোটগ্ৰহণ বাতিল কৰিলে নিৰ্বাচন আয়োগে। 11 এপ্ৰিলত পশ্চিম ত্ৰিপুৰাত অনুষ্ঠিত হৈছিল ভোটগ্ৰহণ, কিন্তু 11 এপ্ৰিলৰ ভোটগ্ৰহণত ত্ৰিপুৰাত ব্যাপক ৰিগিং হোৱাৰ অভিযোগ আনিছিল বিৰোধীয়ে।
শাসকীয় বিজেপিয়ে বাহুবল প্ৰয়োগ কৰাৰ অভিযোগ তুলি 11 এপ্ৰিলত ভোটগ্ৰহণ অনুষ্ঠিত হোৱা 464টা ভোটগ্ৰহণ কেন্দ্ৰত পুনৰ নিৰ্বাচন অনুষ্ঠিত কৰাৰ দাবী তুলিছিল CPIM-এ। একেদৰে 151টা সমষ্টিত পুনৰ ভোটগ্ৰহণৰ দাবী তুলিছিল কংগ্ৰেছে। কেৱল ইমানেই নহয়, প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পিছত বিৰোধীৰ একাংশ সমৰ্থকক আক্ৰমণ কৰাৰো অভিযোগ উঠিছিল। সেয়ে বিৰোধীয়ে ত্ৰিপুৰাত অধিক নিৰাপত্তাৰক্ষী নিয়োগৰ দাবী তুলিছিল। সেইবাবে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে নিৰ্বাচন আয়োগে বিচাৰিছিল ৰিটাৰ্ণিং বিষয়া আৰু ত্ৰিপুৰাৰ আৰক্ষীৰ পৰ্যবেক্ষকৰ প্ৰতিবেদন। এই দুয়োগৰাকী বিষয়াই নিজ নিজ প্ৰতিবেদনত বৃহস্পতিবাৰে শান্তিপূৰ্ণ নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে নিৰাপত্তা ব্যৱস্থা পৰ্যাপ্ত নহয় বুলি উল্লেখ কৰে। তাৰ পিছতে দ্বিতীয় পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া পূব ত্ৰিপুৰা সমষ্টিৰ নিৰ্বাচন বাতিল কৰে নিৰ্বাচন আয়োগে। বৃহস্পতিবাৰৰ পৰিৱৰ্তে পূব ত্ৰিপুৰাত 23 এপ্ৰিলত হ'ব ভোটগ্ৰহণ। কমিশন নে ডিসাইড কিয়া হ্যায় কি এ জো টু ত্রিপুরা ইস্ট এসটি পার্লামেন্টারি কনস্টিটিউয়েন্সি কাজ ভোটিং 18 তারিখ কো হোনা হ্যায় উসকো ডিফার করকে 23 তারিখ কো এই ভোটিং হোগা। হামলোগ ইস 5 দিন মে আপনা অর সিকিউরিটি কা পেট্রোলিং ওগেরা করেঙ্গে অর কনফিডেন্স বিল্ডিং মেজার্স অর হামলোগ অর বড়াঙ্গে এ 5 দিনো মে और आशा करते हैं कि इस जो कदम हम लोग उठाएंगे उससे काफ़ी वहाँ का टू त्रिपुरा ईस्ट एसटी कॉन्स्टिट्यूएंसी में सब में एक कॉन्फ्रेंस आएगी और अपना अपना वोट का हक जताने के लिए भारी मात्रा में लोग आएंगे। ইফালে আইন শৃংখলা পরিস্থিতি নিয়ন্ত্রণ কৰিব নোৱাৰাৰ বাবে আইন শৃংখলাৰ IG পদৰ পৰা ৰাজীৱ সিংক অপহৰণ। এডিজি VS যাদৱক আইন শৃংখলাৰ স্পেচিয়েল DG পদত নিযুক্তি। ত্ৰিপুৰাৰ অতিৰিক্ত মুখ্য নিৰ্বাচনী বিষয়াৰ নিৰ্দেশত হৈছে এই ৰদ বদল। ত্ৰিপুৰাৰ সমান্তৰালকৈ ব্যাপক ধনবল প্ৰয়োগৰ বাবে তামিলনাডুৰ ভেলোৰ সমষ্টিৰ নিৰ্বাচন স্থগিত কৰিলে নিৰ্বাচন আয়োগে। ভাৰতৰ ইতিহাসত প্ৰথমবাৰৰ বাবে ধনবল প্ৰয়োগৰ অভিযোগত স্থগিত হ'ল নিৰ্বাচন। DMK-ৰ নেতাৰ ঘৰত 11 কোটি 48 লাখ টকা উদ্ধাৰৰ পাছতে নিৰ্বাচন স্থগিত ৰখাৰ সিদ্ধান্ত আয়োগৰ। আয়কৰ বিভাগে DMK-ৰ বিধায়ক দুৰাই মুৰুগানৰ ঘৰৰ পৰা জব্দ কৰে এই বিপুল পৰিমাণৰ ধন। উল্লেখযোগ্য যে বিধায়ক দুৰাই মুৰুগানৰ পুত্ৰ কাতৰি আনন্দে এইবাৰ ভেলোৰ সমষ্টিৰ পৰা লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছে। আয়কৰৰ তালাচীত এই বিপুল পৰিমাণৰ ধন বাজেয়াপ্ত হোৱাৰ পিছত সম্প্ৰতি AIADMK দলে কাতিৰ আনন্দৰ প্ৰাৰ্থিত্ব বাতিল কৰাৰো দাবী তুলিছে। তাৰ পিছতে সমষ্টিটোত নিৰ্বাচন স্থগিত ৰখাৰ কথা ঘোষণা কৰে নিৰ্বাচন আয়োগে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট। আৰু নিৰ্বাচনী ধুমুহাৰ মাজতে ৰাজ্যত এতিয়া টকাৰ উজান। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে ফ্লাইং স্কোৱাডৰ অভিযানত ৰাজ্যৰ প্ৰান্তে প্ৰান্তে উদ্ধাৰ হৈছে টকা। মহানগৰীত দুদিনত জব্দ কৰা হৈছে 33,11,000 টকা। কৰিমগঞ্জ আৰু ধুবুৰীতো জব্দ হৈছে ধনৰ টোপোলা। টকাৰ সমান্তৰালকৈ উদ্ধাৰ হৈছে লাখ লাখ লিটাৰ সুৰা। নিৰ্বাচনৰ বতৰত নগদ ধনৰ উজান। মহানগৰীত দুদিনত জব্দ 33,11,000 টকা। ধুবুৰীত জব্দ 11,80,000 টকা। কৰিমগঞ্জত জব্দ 1.5 লাখ টকা। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে ফ্লাইং স্কোৱাডৰ অভিযানত ৰাজ্যত ঠায়ে ঠায়ে উদ্ধাৰ হৈছে টকা। মহানগৰী সোণচালিৰ জয়পুৰত উদ্ধাৰ বৃহৎ পৰিমাণৰ ধন। SST আৰু নুনমাটি আৰক্ষীৰ যুটীয়া অভিযানত মহাশ্ৰী দত্ত বৰুৱা নামৰ লোকজনৰ পৰা উদ্ধাৰ 25,11,000 টকা। কোনো নথি পত্ৰ দেখুৱাব নোৱাৰাত জব্দ কৰা হয় ধনখিনি। আঠগাঁৱত জব্দ 8 লাখ টকাৰ নগদ ধন। ফ্লাইং স্কোৱাড আৰু ভৰলু আৰক্ষীৰ তালাচীত আঠগাঁও দলঙৰ তলত এখন বাহনৰ পৰা জব্দ কৰা হয় ধনখিনি। গৰাকীয়ে উপযুক্ত নথি পত্ৰ দেখুৱাব নোৱাৰাত নিৰ্বাচনৰ সময়ত ভোটাৰক বিলাবৰ বাবে টকাখিনি অনাৰ সন্দেহ ফ্লাইং স্কোৱাড দলৰ। তেনেকুৱা আমি একো ধৰিব পৰা নাই। তেখেতৰ আমি অনুমান কৰিছোঁ যে তেখেতৰ ব্যৱসায়ৰ টকাই হ'ব লাগে, কিন্তু যিহেতু উপযুক্ত নথি পত্ৰ আমি পোৱা নাই, গতিকে আমি কমিটিত জমা দিম, এইটো কমিটিয়ে বিচাৰ কৰিব। আনহাতে কৰিমগঞ্জৰ দুহালিয়াত জব্দ কৰা হয় 1.5 লাখ টকা। ফ্লাইং স্কোৱাডে পাথাৰকান্দি আৰক্ষীৰ সহযোগত জব্দ কৰে এই টকাখিনি। নিয়মীয়া তালাচী চলোৱাৰ সময়ত TR02B0377 নম্বৰৰ এখন অল্ট' গাড়ীৰ পৰা জব্দ কৰা হয় টকাখিনি।
বাহনখনৰ চালকক আৰক্ষী আটক কৰে যদিও বাহনখনত থকা আনজন পলাই যাবলৈ সক্ষম হয়। ধুবুৰীৰ জাগ্ৰাপাৰাতো 11,80,000 টকা জব্দ। এছ এছ টি দলৰ অভিযানত জব্দ হয় টকাখিনি। এখন গাড়ীৰ পৰা টকাখিনি জব্দ কৰে এছ এছ টিয়ে। কেৱল টকাই নহয়, আবকাৰী বিভাগৰ অভিযানত উদ্ধাৰ হয় লাখ লাখ লিটাৰ সুৰা। গোৱালপাৰাত উৎখাত 31টা চুলাইৰ মদৰ ঘাটি। 4,370 লিটাৰ চুলাই মদ ধ্বংস। গোৱালপাৰা জিলাৰ আবকাৰী বিভাগ আৰু ফ্লাইং স্কোৱাডে অভিযান চলাই জিলাখনৰ বিভিন্ন স্থানত। এসপ্তাহ ধৰি চহৰখনৰ বাপুজীনগৰ, ভালুকডুবি, বগুলামাৰী আৰু মৰৈ থানাৰ অন্তৰ্গত ৰাক্ষখিনি, মৈজুঙা, ডুবাপাৰা, কৃষ্ণাই থানাৰ অন্তৰ্গত হালাপাৰা আৰু কাটিপাৰা, লক্ষীপুৰ, বগুৱা থানাৰ অন্তৰ্গত এলেকাসমূহত অভিযান চলাই 31টাকৈ চুলাই মদৰ ঘাটি উৎখাত কৰাৰ লগতে 4,370 লিটাৰ চুলাই মদ ধ্বংস কৰে। এইটো আমাৰ কোনো এনেকুৱা কথা নাই যে কিবা স্পেচিয়েল কাৰণতেই কৰি থাকিম বা মডেল কোড অফ কণ্ডাক্ট লাগি আছে কাৰণে আমি কৰিম, এনেকুৱা কোনো কথা নহয়, আমাৰ এইটো চলিয়ে থাকিব। চুলাই মদৰ উদ্যোগৰ লগত জড়িত থকাৰ অভিযোগত 6গৰাকী লোককো গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰা হয়। উল্লেখ আছে, প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে নগদ ধন জব্দ হৈছিল 1,21,00,000, সুৰা জব্দ হৈছিল 1,37,00,000 টকাৰ। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বেও ভোটাৰক আকৰ্ষিত কৰিবলৈ ৰাজনৈতিক দলসমূহে এইদৰে অব্যাহত ৰাখিছে টকা আৰু সুৰা বিলোৱাৰ কৌশল। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম, নৰ্থ ইষ্ট। মানুগুৰিত পুনৰ নগদ ধন জব্দ। আঠগাঁৱৰ পৰা জব্দ কৰা হৈছে নগদ 3,00,000 টকা। এছ এছ টি আৰক্ষীৰ অভিযানত জব্দ হয় 3,00,000 টকা। ৰবি মাহাতো নামৰ এগৰাকী লোকৰ পৰা এই ধনখিনি জব্দ কৰা হৈছে। ইতিমধ্যে আমি জনাইছোঁ, বিগত 48 ঘণ্টাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰায় 45,00,000 টকা জব্দ কৰা হৈছে। ফ্লাইং স্কোৱাড আৰু এছ এছ টিয়ে এছ এছ টি অভিযান চলাই মহানগৰীৰ আঠগাঁৱৰ পৰা পুনৰ জব্দ কৰে 3,00,000 টকা। ৰবি মাহাতো নামৰ এজন লোকৰ পৰাই ধনখিনি জব্দ কৰা হৈছে। দৃশ্য দেখুৱাইছো টিভিৰ পৰ্দাত। 3,00,000 টকা এছ এছ টি আৰক্ষীয়ে যুটীয়া অভিযান চলাই মহানগৰীৰ আঠগাঁৱৰ পৰা পুনৰ জব্দ কৰিলে নগদ ধন। বহাগৰ প্ৰথমটো সপ্তাহতে বৰদৈচিলাই জোকাৰি গ'ল গুৱাহাটী মহানগৰী। পুৱতি নিশা অহা প্ৰচণ্ড ধুমুহাই এফালৰ পৰা তছ নছ কৰি গ'ল মহানগৰীৰ কেইবাখনো বিহু পেণ্ডেল। বিধ্বংসী ধুমুহাৰ কবলত পৰি বহু লোক আহত হোৱাৰ লগতে ঠায়ে ঠায়ে বিস্তৰ ক্ষতি সাধন হয়। মঙলবাৰে নিশা মহানগৰীত ধুমুহাৰ তাণ্ডৱ। মহানগৰীৰ বিহু মঞ্চৰ বিস্তৰ ক্ষতি সাধন। ধুমুহাই তছ নছ কৰিলে কেইবাখনো বিহু মঞ্চ। বহাগৰ দ্বিতীয় নিশা মহানগৰীৰ কেইবাস্থানত চলি আছিল বিহুৰ সাংস্কৃতিক অনুষ্ঠান। নিশা তেতিয়া 2 বাজি পাৰ হৈছিল। ঠিক তেনেতেই হঠাৎ আহিল তীব্ৰ বেগেৰে বতাহ বৰষুণ। তাৰ পিছত তাণ্ডৱৰ দৃশ্য চাওক নুনমাটিৰ এইখন বিহু মঞ্চ। এনেদৰেই ভয়ংকৰ ৰূপত অহা ধুমুহা বৰষুণজাকে উৰুৱাই লৈ গ'ল নুনমাটি বিহু মিলনীৰ পেণ্ডেল। ধুমুহাত আহত হ'ল 4জনকৈ লোক। বগৰ জিলাৰ যি তাণ্ডৱ প্ৰাকৃতিক দুৰ্যোগৰ বাবে আমাৰ প্ৰায় এটা ঠাইত যথেষ্ট ক্ষতিসাধন হৈছে। নিশা 2:30 বজাত আমাৰ তেতিয়া শেষ মানে অনুষ্ঠান চলি আছিল, এতিয়া বিহু হুঁচৰি দল মানুহ এতিয়া 4জন মানে কিবা হৈছে আৰু ময়োতো ইয়াতে সোমাই আছোঁ, ডাইনিঙৰ তলতে সোমাই আছোঁ ৰাতি। ধুমুহা অহাৰ সময়তে মহানগৰীৰ বিহু মঞ্চসমূহত চলি আছিল আমন্ত্ৰিত শিল্পীসকলৰ সংগীতানুষ্ঠান। তাৰ মাজতেই বৰদৈচিলাৰ আগমন। এয়া ভৰণমুখ পশ্চিম গুৱাহাটী বিহু সন্মিলনীৰ দৃশ্য। প্ৰচণ্ড ধুমুহাজাকৰ ফলত চাওক কিদৰে তছ নছ হৈছে এই অস্থায়ী দোকানসমূহ। আমি এখন ষ্টল দিছিলোঁ, যিখন ষ্টলত মোৰ ৱাইফে কাপোৰ আহিছিলে আৰু আমি খোৱা দিছিলোঁ। মোৰ ভাইটিকেইটামান আছে, সিহঁতেও খোৱা দিছিলে লগতে। আঢ়ৈটামান ঘটনা, আমি ভাত খাই উঠিছোঁ এঠিক আৰু গাড়ীখনৰ বস্তু সোমাই ঘৰলৈ যাম বুলি ভাবিছিলোঁ। তেতিয়া নীলোৎপলে গান গাই আছিলে, গান গাই থাকোঁতে হঠাতে বৰষুণ দিলে, ধুমুহাটো এইফালে সোমাই দেখিছে আপুনি গোটেই ডেমেজ মোৰ কাপোৰ আৰু অৱস্থা একদম কাপোৰৰ বেয়া। এই ধুমুহাজাকে
নুনমাটিৰ বনঘৰীয়া অঞ্চলত বিস্তৰ ক্ষতিসাধন কৰে। গছ বাগৰি পৰাৰ ফলত মহানগৰীৰ বহু স্থানত যাতায়াত ব্যাহত হৈ পৰে। চৰকাৰে আমাক যেনে হেল্প কৰে আৰু আমাৰ কিমান টকা পইচা সুতক লৈ লৈছোঁ, কাৰোবাৰ ধাৰক লৈ লৈছোঁ, সেইখিনি চৰকাৰৰ ফালে চালে আৰু আমি বহুত অলপ আনন্দ পাম আৰু এতিয়া কষ্টখিনি আমি পাহৰি যাম। চানমাৰী অভিযান্ত্ৰিক খেলপথাৰতো একেই দৃশ্য। শিল্পী কৃষ্ণমণি নাথে সংগীতানুষ্ঠান পৰিৱেশন কৰি থকাৰ সময়তেই ধুমুহাই ভাঙি ধৰি গ'ল গুৱাহাটী বিহু সন্মিলনীৰ পেণ্ডেল। এইদৰে মাজ নিশা মহানগৰীত বৰদৈচিলাই চলালে ব্যাপক তাণ্ডৱ লীলা। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এই বৰদৈচিলা যাকে টচ নচ কৰি গ'ল ঐতিহ্যমণ্ডিত গুৱাহাটী বিহু সন্মিলনীৰ মঞ্চ। বিধ্বংসী ধুমুহাই লতাশিলৰ বিহু মঞ্চ ভাঙি চুৰমাৰ কৰাৰ পাছতে এতিয়া বিপাঙত পৰিছে বিহু কমিটি। ধুমুহাৰ ফলত সলনি হ'ব পৰাৰ এক সম্ভাৱনীয়তা আহি পৰিছিল বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতাৰ স্থান। প্ৰচণ্ড ধুমুহাত গুৱাহাটী বিহু সন্মিলনীৰ বিস্তৰ ক্ষতি সাধন। ধুমুহা তছনছ হ'ল সন্মিলনীৰ পেণ্ডেল। ঐতিহ্যমণ্ডিত গুৱাহাটী বিহু সন্মিলনীৰ বুধবাৰে আছে অন্তিম দিনৰ কাৰ্যসূচী। বুধবাৰৰ বিশেষ আকৰ্ষণ বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতা। অতি আশা আকাংক্ষাৰ মাজেৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বিহুৱতীসকল সাজু হৈছে বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতাৰ বাবে। কিন্তু মঙলবাৰে নিশা অহা প্ৰচণ্ড ধুমুহাই এতিয়া অনিশ্চয়তা আনিছে লতাশিলৰ ঐতিহ্যমণ্ডিত বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতালৈ। নিশা প্ৰায় আঢ়ৈ বজাত অহা প্ৰবল ধুমুহাই ভাঙি তচনচ কৰিলে বিহুৰ বাকৰি আৰু তাৰ পিছত পুৱাৰ পৰাই তীব্ৰ বেগত আৰম্ভ হৈছে মঞ্চ পুনৰ নিৰ্মাণৰ কাম। আবেলি সাত বজাৰ পূৰ্বে সম্পূৰ্ণ হ'ব লাগিব কাম, কিয়নো সাত বজাৰ পৰা আৰম্ভ হ'ব বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতা। ৰঙালী ৰঙৰ মাজতেই মঙলবাৰী নিশা অহা এজাক ভয়ংকৰ বতাহ ধুমুহাই ভাঙি এনেধৰণে চুৰমাৰ কৰিলে মহানগৰীৰ বহুকেইখন বিহু মঞ্চ। ইয়াৰ মাজতে আয়োজকৰ ঘোষণা, নিৰ্ধাৰিত সময়ত মঞ্চ নিৰ্মাণৰ কাম হৈ নুঠিলে অথবা পুনৰ যদি আহে প্ৰবল ধুমুহা, তেন্তে এই প্ৰতিযোগিতাৰ আয়োজন কৰা হ'ব উজান বজাৰস্থিত কুমাৰ ভাস্কৰ নাট্য মন্দিৰত। আৰু তাৰ বাবে ইতিমধ্যে সাজু কৰা হৈছে কুমাৰ ভাস্কৰ নাট্য মন্দিৰো। কিন্তু কোনো কাৰণতে বাতিল কৰা অথবা পিছুৱাই দিয়া নহয় এই বিশেষ প্ৰতিযোগিতা। হঠাৎ যেতিয়া বতাহটো 15 মিনিটৰ কাৰণে আহি গ'ল, তেতিয়া মানুহৰ হোৱাটো অৱস্থা হৈছে। কিন্তু আমি এটা মানে ভগৱানক ধন্যবাদ দিছোঁ যে পেণ্ডেল ভাঙি পৰাৰ পাছতো মানে তাত ভিতৰত থকা মানুহ এতিয়ালৈকে আমি শুনামতে এতিয়ালৈকে আঘাতপ্ৰাপ্ত কোনো হোৱা নাই। 7 বজাত আমাৰ হ'ব বুলি আমি আশা ৰাখিছোঁ। ইয়াত নহ'লে নাট্য মন্দিৰত হ'ব। এতিয়া অপেক্ষা মাথো সন্ধিয়ালৈ। সকলোৱে অধীৰ আগ্ৰহেৰে ৰৈ আছে আকৰ্ষণীয় বিহু সম্ৰাজ্ঞী প্ৰতিযোগিতাৰ বাবে। কেমেৰাত ঋতুল কৃষ্ণ আৰু সঞ্জয় বৰাৰ সহযোগত দীক্ষিতা বৰা, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু কেৱল মহানগৰী গুৱাহাটীয়ে নহয় সংহাৰী ধুমুহাত বিধ্বস্ত ৰাজ্য। মঙলবাৰে মাজনিশা অহা প্ৰচণ্ড ধুমুহাই নিমিষতে গৃহহাৰা কৰিলে কেইবাটাও পৰিয়ালক। ধুমুহাৰ ফলত কোকৰাঝাৰত এজনৰ মৃত্যু হোৱাৰ লগতে নগাঁৱৰ ৰাঙলৈত আহত হ'ল আন 3জনকৈ লোক। সংহাৰী ধুমুহাত থানবান সমগ্ৰ ৰাজ্য, গৃহহাৰা বহু পৰিয়াল, কোকৰাঝাৰত এজনৰ কৰুণ মৃত্যু। বৰদৈচিলাই মাকৰ ঘৰলৈ অহাৰ পৰত চকু পানী নিগৰালে ৰাজ্যৰ বহু পৰিয়ালৰ। মঙলবাৰে মাজনিশা অহা এজাক সংহাৰী ধুমুহাই নিমিষতে ছাৰখাৰ কৰি থৈ গ'ল নামনি আৰু মধ্য অসমৰ জনজীৱন। এই করুণ দৃশ্য নগাঁর রাংলোর মুহূর্ততে ধুমুহাই আপন ঘরখন ভাঙি পেলাত ঘরের ভিতরতে আবদ্ধ হয়ে পড়ে এগারী বৃদ্ধা। ঘটনাত আহত হয় মহিলাসহ আন 3গৰাকী। ধুমুহাই নিশ্চিহ্ন করলে গোয়ালপাড়া জেলার পাতাপাড়া নোয়াপাড়া প্রাথমিক বিদ্যালয়।
অঞ্চলটোৰ কণ কণ শিশুসকলৰ ভৱিষ্যৎ জীৱনৰ আশাৰ ভৰসাৰ থলি বিদ্যালয়খন ধুমুহাই চাৰখাৰ কৰাত হতাশ হৈ পৰিছে শিক্ষাগুৰুকে ধৰি অভিভাৱকসকল। আমাৰ কণ কণ ল'ৰা ছোৱালীকেইটাৰ ভৱিষ্যতৰ কথা চিন্তা কৰি বিদ্যালয়খন যাতে অতি সোনকালে নিৰ্মাণ কৰি দিয়াৰ ব্যৱস্থা কৰে তাৰ কাৰণে মই আপোনালোকৰ যোগেদি মানে চৰকাৰক অনুৰোধ জনাইছোঁ। বিধ্বংসী ধুমুহাই গোৱালপাৰা জিলাৰ বহু ঘৰ বাৰী উৰুৱাই নিয়াত সৰ্বশান্ত হৈ পৰিছে বহুকেইটা পৰিয়াল। জিলাখনৰ বলবালাৰ কালপানী, চানমাৰী, কুকিৰা আদিৰ লগতে অসম মেঘালয় সীমান্তৱৰ্তী বহু অঞ্চলত ধুমুহাই বিস্তৰ ক্ষতিসাধন কৰে। প্ৰবল ধুমুহাৰ বাবে কোকৰাঝাৰ মনচাৰ গাঁৱত এজন লোকে মৃত্যুক আঁকোৱালি লয়। মৃত লোকজন 60 বছৰীয়া কালীপুত বসুমতাৰী। বাক্সাৰ মুছলপুৰতো ধুমুহাই ধ্বংস কৰে বহু পৰিয়ালৰ ঘৰ বাৰী। ৰাজপথতে বাগৰি পৰে প্ৰকাণ্ড প্ৰকাণ্ড গছ আৰু বিদ্যুতৰ খুঁটা। কালৰূপী ধুমুহাই মাধপুৰৰ কেইবাটাও পৰিয়ালৰ ঘৰৰ টিনপাত উৰুৱাই নিয়াত কণ কণ ল'ৰা ছোৱালীক বুকুত সাৱটি উৰে নিশা উজাগৰে কটাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হয়। জাগিৰোডৰ জাগি ভকত গাঁৱত কপিলী দলঙৰ কাষতে এজোপা প্ৰকাণ্ড গছ উভালি পৰাত মৰিগাঁও জিলাৰ বিভিন্ন প্ৰান্তৰ ভোটকেন্দ্ৰলৈ যাবলগীয়া পলিং আৰু প্ৰিজাইডিং বিষয়াসকল বহু সময় আবদ্ধ হৈ পৰে। ধুমুহাৰ বিস্তৰ ক্ষতি কাৰণ হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে ধুমুহা হৈছে। আমাৰ জাগি ভটগাঁও অঞ্চলৰ এই অঞ্চলতো যিহেতু দলং এখন আছে মৰিগাঁও জাগিত সংযোগী আৰু ইয়াতো গছ এডাল বাগৰি পোৱাৰ ফলত যথেষ্ট যান জঁটৰ সৃষ্টি হোৱাই নহয়। বিশেষকৈ পুলিং বিষয়াসকল যিহেতু কাইলৈ নিৰ্বাচন দায়িত্বত আছে তেওঁলোকো যাব ৰাতিপুৱা ৰৈ আছে। সমগ্ৰ ৰাজ্যৰ লগতে মহানগৰীটো বিস্তৰ ক্ষতিসাধন কৰে ধুমুহাই। বহু স্থানত ধুমুহাই উৰুৱাই লৈ যায় বিহুৰ পেণ্ডেল। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। শীৰ্ষ সংবাদ। টি এম চিৰ হৈ ভাৰতত প্ৰচাৰ চলাবলৈ আহি বিপদত পৰিল বাংলাদেশৰ এজন অভিনেতা। ভাৰতীয় বৈদেশিক মন্ত্ৰণালয়ে অভিনেতাগৰাকীৰ ভিছা বাতিল কৰি নিৰ্দেশ দিলে ভাৰত ত্যাগৰ, কিন্তু কোন এইগৰাকী বাংলাদেশী অভিনেতা চাওয়া হওক। টি এম চিৰ হৈ ভোট ভিক্ষা প্ৰচাৰ চলাবলৈ আহি বিপদত বাংলাদেশী অভিনেতা। অভিনেতা ফৰদৌস আহমেদৰ ভিছা বাতিল। তৃণমূল কংগ্ৰেছৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি ভাৰতৰ বৈদেশিক মন্ত্ৰণালয়ৰ ৰোষত পৰিল বাংলাদেশী অভিনেতা ফৰদৌস আহমেদ। কিন্তু কিয় এই অথন্তৰ সন্মুখীন হ'ল ফৰদৌস? কলকাতালৈ আহি তৃণমূল কংগ্ৰেছৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ অভিযোগ উত্থাপন হয় ফৰদৌসৰ বিৰুদ্ধে। বিজেপিয়ে নিৰ্বাচন আয়োগৰ ওচৰত অভিযোগ উত্থাপন কৰি কয় যে বংগত টি এম চিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে বাংলাদেশৰ অভিনেতাজনে। অভিনেতাজনক গ্ৰেপ্তাৰ কৰাৰ দাবী জনায় বিজেপিয়ে। উল্লেখযোগ্য যে বিদেশী কোনো লোকে ভাৰতত নিৰ্বাচনী প্ৰচাৰ চলাব নোৱাৰে, কিন্তু এই নিয়ম ভংগ কৰি বাংলাদেশী অভিনেতাজনে প্ৰচাৰ চলালে তৃণমূল কংগ্ৰেছৰ সপক্ষে। এই নীতি ভংগ কৰি কেইবাটাও সমষ্টিত তৃণমূলৰ হৈ ভোট বিচৰাৰ বাবে বৈদেশিক মন্ত্ৰালয়ে প্ৰত্যাহাৰ কৰিছে ফৰদৌস আহমেদৰ ভিছা। বৈদেশিক মন্ত্ৰালয়ে ভাৰত ত্যাগ কৰাৰ জাননীও দিছে ফৰদৌসলৈ। ব্লেক লিষ্টেড কৰা হ'ল বাংলাদেশী অভিনেতাজনৰ নাম। এই কাণ্ডৰ বাবে ব্যাপক সমালোচনাৰ সন্মুখীন হৈছে টি এম চিৰ নেত্ৰী মমতা বেনাৰ্জী, কিয়নো মমতাৰ আমন্ত্ৰণ মৰ্মে বংগ টি এম চিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছিল বাংলাদেশী অভিনেতাজনে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। নিৰ্বাচনী বতৰৰ খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত এতিয়া হেলিকপ্টাৰৰ ভিৰ। হাই ভল্টেজ প্ৰচাৰৰ বাবে খানাপাৰাৰ পৰা উৰিছে শাসক বিৰোধী ৰথী মহাৰথীৰ হেলিকপ্টাৰ। খানাপাৰাত হেলিকপ্টাৰত উঠা নমা কৰি বিৰোধী সমালোচনা প্ৰতিটো ৰাজনৈতিক দলৰ নেতা। খানাপাৰাত উৰিছে ইখনৰ পিছত সিখন হেলিকপ্টাৰ। কংগ্ৰেছ বিজেপিৰ ৰথী মহাৰথীৰ হাই ভল্টেজ প্ৰচাৰ অভিযান আৰম্ভ হৈছে। তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ অন্তৰ লগে লগে এতিয়া তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে খানাপাৰাৰ পৰা উৰিছে ইখনৰ পিছত সিখনকৈ হেলিকপ্টাৰ আৰু এই হেলিকপ্টাৰ যোগে বিভিন্ন স্থানলৈ ৰাওনা হৈছে ৰথী মহাৰথী।
হেলিকপ্টার উড়িছে আর নামিছে, এখন দুখন নহয়, এয়া খানাপাড়ার আকাশত কেইবাখনো হেলিকপ্টারের বিচরণ। বুধবারে পুয়া যেন এক প্রকার রাজনৈতিক রণক্ষেত্রত পরিণত হল খানাপাড়ার পশু চিকিৎসা মহাবিদ্যালয় খেলপথার। তৃতীয় পর্যায়ের নির্বাচনী প্রচারের বাবে রওনা হবলৈ বুধবারে পুয়াই খানাপাড়াত উপস্থিত হল মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। আজি কোকৰাঝাৰ আর গুৱাহাটী আর বৰপেটা আজি তিনটা সমষ্টিত কেম্পেইন হব। খানাপাড়ালৈ আহিল প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈ। খানাপাড়াত উপস্থিত হয়ে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ মন্তব্য, দ্বিতীয় পর্যায়ের নির্বাচনত পাঁচখন আসনেই দখল করব বিজেপিয়ে। আমি তো আমার পাঁচখন আসনের অহা কালিলে হব, পাঁচখন আসনতে বিজেপিয়ে জয়যুক্ত হব, এই কথা নিশ্চিত হয়েছে। ইয়ার বিপরীতে নির্বাচনত কংগ্রেস জয়ী হব বলে কই প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর মন্তব্য, এতিয়া মোদীর ঢৌ নাই, সেইবাবে নৃত্য করবলিয়া হয়েছে ই মন্তব্য। এতিয়াতো মোদীৰ পতনহে দেখুৱাইছে, আৰু সেইকাৰণে হেমন্ত বিশ্বহতে ইমান ৰোড শ্ব' কৰিবলৈ হেলিকপ্টাৰ এখনৰ পিছত ইমান টকা পইচা, যদি ইমান জনপ্ৰিয়তা আছে তেতিয়া সেই কাৰণে ইমান টকা পইচা খৰচ কৰি আজি তেওঁলোকে আজি এনেকৈ নৃত্য তৃত্ব দি ৰোড শ্ব' কৰিবৰ কি দৰকাৰ আছে। নিৰ্বাচনী প্ৰচাৰত মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰা নৃত্যৰ সন্দৰ্ভত প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈক চেৰাই পেলালে কংগ্ৰেছী বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, যেনেধৰণে মানুহে ক'বলৈ ধৰিছে যে এইটো কি নৃত্য, বিহু নৃত্য নে এইটো ঝুমুৰ নৃত্য নে ৰাভা নৃত্য নে বড়ো নৃত্য নে তিৱা নৃত্য, এই নৃত্যটো কি নৃত্য একচুৱেলি নে ভাংৰা নৃত্য, এইটো নৃত্যটো এনেধৰণে হয় যেতিয়া পাগল এজনে শেষ মুহূৰ্তত তেখেতৰ মানসিকতা একেবাৰে শেষ হৈ যায়গৈ, তাৰপিছত যোনটো নাচে সেই নৃত্যজন মানুহে এতিয়া মানে মত পোষণ কৰিছে। তে মানুহ এজন যেতিয়া মানে শেষ হ'বলৈ তেখেতৰ ৰাজনীতি জীৱন শেষ, সকলোখিনি শেষ, তাৰপিছত তেখেতে এবাৰ আনন্দ লৈ লওঁ, নাচি লওঁ, সেয়ে নাচি লৈছে। অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসেও খানাপাৰাৰ পৰা ৰাওনা হোৱাৰ পূৰ্বে দি গ'ল নিজ নিজ দলৰ ৰাজনৈতিক সমীকৰণ। যোৱাকালি যি পাঁচটা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ সমাপ্ত হৈছে, সেই পাঁচটা সমষ্টিত আমাৰ কংগ্ৰেছৰ স্থিতি অতি সবল আৰু খুব ভাল, আৰু বিশেষকৈ ফাৰ্ষ্ট ফেইজৰ পাঁচটাৰ পিছত, ফাৰ্ষ্ট ফেইজৰ পাঁচটাত আমাৰ খুব ভাল হোৱাৰ কাৰণে তাৰ প্ৰভাৱটো আহি এই পাঁচটাত পৰিছে। আমাৰ যি অহা কাইলৈ যি পাঁচখনত আছে, সেই পাঁচখনে আমি ভাৰতীয় জনতা পাৰ্টীৰ পাম বুলি মোৰ বিশ্বাস আছে। কাৰণ ভাৰতীয় জনতা পাৰ্টীৰ একেবাৰে তৃণমূল পৰ্যায়ত পৃষ্ঠা প্ৰমুখ পৰ্যন্ত যি সংগঠন আৰু মোদী ডাঙৰীয়াৰ যি জনপ্ৰিয়তা, এই দুটা কাৰণতে আগন্তুক দিনত আমি পাঁচটা সমষ্টিৰ ভিতৰত পাঁচটা আমি পোৱাৰ নিশ্চিত মই ভাবি থৈ দিছোঁ। মুঠৰ ওপৰত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে এনেদৰে খানাপাৰাৰ পৰাই আৰম্ভ হ'ল ৰাজনৈতিক যুদ্ধ, আৰু তাৰ পিছতে আকাশ কপাই নিজ নিজ লক্ষ্য স্থানলৈ উৰি গ'ল ইখনৰ পিছত সিখন হেলিকপ্টাৰ। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত গুঞ্জন কলিতা, নিউজ 18, অসম, নৰ্থ ইষ্ট। আমেরিকার রাষ্ট্রপতি ডনাল্ড ট্রাম্পে প্রতিদ্বন্দ্বিতা আগবহালেও পরাজিত হব কোকৰাঝাৰ সমষ্টিত। কোকৰাঝাৰ সমষ্টি পুনরুদ্ধারক অতি আত্মবিশ্বাসী হয়ে পড়েছে সাংসদ নবহরণীয়া। সাংসদগে আনকি কোকৰাঝাৰ প্রধানমন্ত্রী অথবা মুখ্যমন্ত্রীয়ে প্রতিদ্বন্দ্বিতা করলেও পরাজয় নিশ্চিত বলে মন্তব্য করে। উগ্র জাতীয়তাবাদ আর সন্ত্রাসবাদের বিরুদ্ধে বিজেপি বসবাস করা অবরু যুঁজ ভারতের ইতিহাস নজিরবিহীন বলে মন্তব্য করলে নির্দলীয় প্রার্থীগুলো। লাগিলে কি কয় আমাৰ আমেরিকার রাষ্ট্রপতি ডনাল্ড ট্রাম্পকো আনক, ইয়াত কোনো পরিবর্তন নয়, ইয়াত নবহরণের বাইরে টসলাইট বাইরে কোনো ইয়াত আর বেলেগে একো করব নয়, ইয়াত বেশিরভাগে বিজেপিকে ভাল পাওয়া মানুষ আসলে, কিন্তু বিটিটির স্বার্থর ক্ষেত্রত সকল রাইজে একগোট হয়েছে। কারণ বিটিটির আমার অনাবৰ রাইজে যি ধরনে মার বান্ধি থিয় হয়ে এই উগ্র জাতীয়তাবাদ বা সন্ত্রাসবাদের বিরুদ্ধে যুঁজিছিল তার কোনো তুলনা ভারতের ইতিহাস নাই। সেখানে কিছু চিফ মিনিষ্টার হোক প্রধানমন্ত্রী হোক, আমি কিছু লাগিলে আমেরিকার রাষ্ট্রপতি ডনাল্ড ট্রাম্পকো আনক, ইয়াত কোনো পরিবর্তন নয়, ইয়াত নবহরণের বাইরে টসলাইট বাইরে কোনো ইয়াত আর বেলেগে একো করব নয়। পুনর্নির্মাণ হব ফ্রান্সের ঐতিহাসিক গির্জা নট্রাডাম।
সোমবারে বিধ্বংসী জুইত জাহ গৈছিল ঐতিহাসিক গির্জাটো। কিন্তু ভস্মীভূত হওয়ার চৌব্বিশ ঘণ্টার ভিতরতে আটশ বছরীয় পুরনি ঐতিহ্যর পুনর্নির্মাণের গোট খালে সাতশ নিযুত ইউরো। পুনৰ নিৰ্মাণ হ'ব ঐতিহাসিক নট্ৰডাম। প্ৰায় আঠ বছৰ পুৰণি ফ্ৰান্সৰ ঐতিহাসিক গীৰ্জা নট্ৰডাম সোমবাৰে কালগ্নিত এইদৰেই জাহ গৈছিল ফ্ৰান্সৰ ঐতিহ্য বহনকাৰী নট্ৰডাম গীৰ্জা। কালজুয়ে ঐতিহাসিক গীৰ্জাটো ধ্বংস কৰাৰ চৌব্বিশ ঘণ্টা নহ'লেই গীৰ্জাটো পুনৰ নিৰ্মাণ কৰাৰ বাবে গোট খালে সাতশ নিযুত ইউৰো। ভাৰতীয় মুদ্ৰাৰ হিচাপত প্ৰায় পাঁচ হাজাৰ পাঁচশ কোটি টকা। কেৰিং গ্ৰুপে এশ নিযুত ইউৰো দি আৰম্ভ কৰিলে নট্ৰডাম গীৰ্জা পুনৰ নিৰ্মাণৰ কেম্পেইন। ফ্ৰান্সৰ অগ্ৰণী উদ্যোগ গোষ্ঠীটোৱে এই কেম্পেইন আৰম্ভ কৰাৰ পাছতে প্ৰতিদ্বন্দ্বী উদ্যোগ গোষ্ঠী এল ভি এম এইচ আৰু দেশখনৰ সবাতোতকৈ ধনী বাৰ্নাৰ্ড আৰ্নল্টে আগবঢ়ায় দুশ নিযুত ইউৰো। তাৰ পাছত বৰঙণিৰ বৰষুণ পৰা দি পৰিবলৈ ধৰিলে এওঁলোকৰ পাছতে লৰিয়েলে আগবঢ়ায় দুশ নিযুত ইউৰো। বৰঙণি ঘোষণা কৰাসকলৰ তালিকাত সোমাল এপল প্ৰধান টিম কুক, ফ্ৰান্সৰ দুটা টেলিভিছন কোম্পানী, পেৰিছৰ মেয়ৰ আন্নে হিডালগো। পেৰিছৰ সময়মতে সোমবাৰে সন্ধিয়া চাৰে ছয় বজাত গীৰ্জাটোৰ ছাদত ধোঁৱা দেখিবলৈ পোৱা গৈছিল। এঘণ্টাৰ ভিতৰতে জুইৰ লেলিহান শিখাই গীৰ্জাটোৰ ছাদ আগুৰি ধৰে। প্ৰায় চাৰে চাৰি ঘণ্টাৰ অন্তত নিশা প্ৰায় এঘাৰ বজাত জুই নিৰ্বাপিত হয়। এই অগ্নিকাণ্ডৰ পাছত ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনে গীৰ্জাটো পুনৰ নিৰ্মাণৰ কথা ঘোষণা কৰে। Alors je vous le dis très solennellement ce soir. Cette cathédrale, nous la rebâtirons, tous ensemble. Et c'est sans doute une part du destin français. কিন্তু যিমানেই পুনৰ নিৰ্মাণ কৰা নহওক কিয়, বিশ্ববাসীয়ে নট্ৰডাম গীৰ্জাটোত নাপাব ওক গছৰ বিম, হাতেৰে কটা পাথৰ। এঘাৰশ ষাঠি চনতে নিৰ্মাণ আৰম্ভ হৈছিল ফৰাচী ইতিহাসৰ সাক্ষীস্বৰূপ নট্ৰডাম গীৰ্জাঘৰটো। তিনি চাৰিশ বছৰ পুৰণি তেৰ জোপা ওক গছেৰে নিৰ্মাণ কৰা গীৰ্জাটোৰ কাম সম্পূৰ্ণ হৈছিল তেৰশ পঞ্চল্লিছ চনত। ভিক্টৰ হুগোৰ উপন্যাস দ্য হান্সবেক অফ নট্ৰডামৰ পটভূমি এই নট্ৰডাম। মাৰ্ক চাগালৰ প্ৰখ্যাত চিত্ৰৰো অনুপ্ৰেৰণাৰ উৎস নট্ৰডাম গীৰ্জা। অকল সেয়াই নহয়, ইংলেণ্ডৰ ৰজা হেনৰী ফ'ৰ, নেপোলিয়ন, ফ্ৰান্সৰ নৱজাগৰণ, দ্বিতীয় বিশ্বযুদ্ধৰ বহু উত্থান পতনৰ সাক্ষী আছিল নট্ৰডাম গীৰ্জাটো। বিশ্বৰ অন্যতম আশ্চৰ্যকৰ আইফেল টাৱাৰ চাবলৈ বছৰি সাত নিযুত পৰ্যটক আহে। কিন্তু বছৰি নট্ৰডাম গীৰ্জাটো চাবলৈ পৰ্যটক আহে তেৰ নিযুত। এই তথ্যই কয় ঐতিহাসিক নট্ৰডাম গীৰ্জাৰ গুৰুত্বৰ কথা। নিউজ ডেস্ক, নিউজ এইটিন, অসম, নৰ্থ ইষ্ট। কিস্তি ৰক্ষাৰ নামত উদণ্ড যুৱকৰ অতপালি। দাবী কৰা চান্দাৰ ধন দিবলৈ অসন্মত নোহোৱাৰ বাবে দুই ভাতৃক আক্ৰমণ। যুৱকদ্বয়ে লৈ যোৱা বাহনৰো ক্ষতিসাধন যুৱকৰ দলটোৰ। বিহুৰ অনুষ্ঠানৰ নামত এনেদৰে নিৰীহ লোকক আক্ৰমণ কৰা ঘটনাই এতিয়া বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে সৰ্বত্ৰে। বিচৰামতে চান্দা নোপোৱাৰ বাবেই যুৱকক ছুৰিকাঘাত। কৃষ্টি ৰক্ষাৰ নামত উদণ্ড যুৱকৰ অতপালি। বিচাৰিছিল বিহুৰ চান্দা। দাবী কৰা চান্দাৰ ধন দিবলৈ সন্মত নোপোৱাৰ বাবেই দুই ভাতৃক আক্ৰমণ। জি এন চি এইচত জীৱন মৃত্যুৰে যুঁজিছে আহত যুৱকদ্বয়। বিহুৰ আনন্দ উৎসাহৰ মাজতে ৰঙিয়াত অঘটন। বালিসত্ৰৰ কুমাৰ টোলাত দুই ভাতৃক উপৰ্চি পৰি চোকাস্ত্ৰৰে আক্ৰমণ উদণ্ড যুৱকৰ। ঘটনা সংঘটিত কৰিয়েই ঘটনাস্থলীৰ পৰা পলায়ন আক্ৰমণকাৰী দীপুন কুমাৰ সহ সহযোগীৰ দলটো। দাদাগিৰি কৰি উলিয়াই লৈ যায় গাড়ী ভাড়া আনি নাই নি পেলাই দুগুণ মাত্ৰ কৰে। মঙলবাৰে বিয়লি ধুহিবালাৰ পৰা বিয়া খাই ঘৰলৈ আহি আছিল
আসিক ইকবাল আর ডেনিম ইফতিকার নামের দুই ভাতৃ। রঙিয়ার বালিহত্তর কুমারটোলাত বিহুর চান্দা সংগ্রহের বাবে দুই ককাই ভাইক গাড়ি রখাবলে নির্দেশ দিছিল সমিতির কেজনমান যুবকে। গাড়ি রখার পিছত দাবি করেছিল চান্দার ধন। দাবি করা ধন নিদিয়ার বাবে মূরত উপরচুপরি আক্রমণ বিপুল কুমার আর সহযোগীর। ইমানতে ক্ষান্ত না থাকি বাহনখনের ক্ষতি সাধন করে যুবকর দলটোয়ে। অঞ্চলটোতেই উদন্ত যুবক হিসাবে কুখ্যাত এই বিপুল কুমার। আঘাতপ্রাপ্ত যুবক দুজনক রঙিয়ার স্বস্তি হাসপাতালত ভর্তি করা হয় যদিও উন্নত চিকিৎসার বাবে পিছত জিএমসিএইচলৈ প্রেরণ করা হয়। ঘটনাত জড়িত সকলক শীঘ্রই করায়ত্ত করে দৃষ্টান্তমূলক শাস্তি বিধিবলৈ আরক্ষী প্রশাসনক দাবি জানাইছে স্থানীয় রাইজে। বিহু অনুষ্ঠানের নামত নিরীহ লোকক আক্রমণ করা ঘটনায় বিরূপ প্রতিক্রিয়ার সৃষ্টি করেছে সমগ্র অঞ্চলটো। রঙিয়ার পর ইনামুল ইসলাম, নিউজ 18 অসম, নর্থ ইস্ট। প্রেম করিবলৈ তুমি অহিকালা, প্রেম করিবলৈ তুমি অহিকালা, দুজুপি ডালিমর তলত লাহরি দুজুপি ডালিমর। আনহাতে সোণোৱাল কছাৰীৰ লোকসকলেও আজি পালন করিলে লেচেৰি বিহু। ডিব্ৰুগড় জিলাৰ টিংখাঙৰ নতুন হলগুৰি গাঁৱৰ গাভৰুসকলে পৰম্পৰাগত সাজ পৰিধান কৰি পৰিৱেশন কৰিলে লেচেৰি নাচ। ঘৰে ঘৰে আৰু আমাৰ হাইডাং হুঁচৰিও আছে, তেনেকৈ হাইডাং হুঁচৰিটো লগতে আমিও লেচেৰিটো নাচোঁ। আৰু এনেদৰে নিজ নিজ ৰীতি নীতিৰে বিভিন্ন জনগোষ্ঠীৰ লোকসকলে পালন কৰিছে বাপতি সাহোন চেনেহৰ বঙালী বিহু। তিনিচুকীয়াৰ পৰা উপাসনা গোস্বামী, ডিমৰ পৰা কৃষ্ণজ্যোতি ৰাইডঙী আৰু মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা, নিউজ 18 অসম, নৰ্থ ইষ্ট। দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰ ব্যস্ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। কোকৰাঝাৰত মিত্ৰজোঁট প্ৰাৰ্থী পমিলা ৰাণী ব্ৰহ্মৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্ৰীগৰাকীয়ে। বিজনী আৰু বাচুগাঁৱত নিৰ্বাচনী প্ৰচাৰ চলাই বিৰোধী ক্ষুৰ্ধাৰ সমালোচনা মুখ্যমন্ত্ৰী সোণোৱালৰ। আগন্তুক দিনত অহা 23 এপ্ৰিল তাৰিখে বিপুল ভোটৰ বিভাজনত আমাৰ প্ৰাৰ্থী পমিলা ৰাণী ব্ৰহ্ম ডাঙৰীয়াক নাঙলৰ ছবিত ভোট দি আপোনালোকে জয়যুক্ত কৰক। আৰু আমাৰ লক্ষ্য থাকিব, মই আপোনালোকক এই কথা দিছো, বাইদেউ জিকি যোৱাৰ পাছত আপোনালোকে ইতিমধ্যে দেখিছে যে বিটিডি অঞ্চলত কেনেধৰণে বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান গঢ় লৈ উঠিছে। ইয়াৰ পূৰ্বতেই কংগ্ৰেছৰ কাৰ্যকালত এইবিলাক কাম সম্ভৱ হোৱা নাছিল। আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভাৰতবৰ্ষৰ প্ৰতিটো পিছপৰা অঞ্চলক অগ্ৰাধিকাৰ দিছে উন্নয়নৰ ক্ষেত্ৰত। পৰমচন্দ্ৰ ৰাইজ, আপোনালোকক মই এটাই কথা কওঁ, আপোনালোকক নিৰ্বাচনৰ বতৰত বহুতে বহু ধৰণৰ কথা ক'বলৈ আহিব, কিন্তু অন্যান্য প্ৰাৰ্থীসকলক ভোট দিলে আপোনালোক কিন্তু ক্ষতিগ্ৰস্ত হ'ব। কিহৰ কাৰণে জানেনে? তেখেতসকলে আপোনালোকৰ জীৱনলৈ একো পৰিৱৰ্তন আনিব নোৱাৰে। আপোনালোকৰ কিবা এটা কাইলৈ প্ৰব্লেম হ'লে আপোনালোকক নিৰাপত্তা দিব নোৱাৰে। নিৰাপত্তা আমি দিম, নিৰাপত্তা আমি দিম, কৰ্মসংস্থাপন আমি দিম, মৰ্যাদা সহকাৰে সামাজিকভাৱে ৰাজনৈতিকভাৱে জীয়াই থকাৰ অধিকাৰ আমি প্ৰদান কৰিম। অসমীয়াৰ স্বাভিমান গামোচাৰ জৰিয়তে ভোটাৰ সজাগ কৰাৰ চেষ্টা মৰিগাঁৱৰ এগৰাকী মহিলাৰ। বসুমতী পাত্ৰ নামৰ মহিলাগৰাকীয়ে ভাৰতীয় নিৰ্বাচন আয়োগৰ প্ৰতীক চিহ্ন আৰু সজাগতাৰ বাৰ্তাৰে বৈ উলিয়াইছে এই বিশেষ গামোচাখন। মৰিগাঁৱৰ বসুমতী পাত্ৰৰ অভিনৱ প্ৰচেষ্টা, গামোচাৰে তাৰক সজাগ কৰাৰ প্ৰয়াস। গামোচাত বৈ উলিয়ালে নিৰ্বাচন আয়োগৰ প্ৰতীক। ৰাজ্যত লোকসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ বাবে সাজু হৈছে নিৰ্বাচন আয়োগ। ভোটাৰক সজাগ কৰিবৰ বাবে জিলা প্ৰশাসনে হাতত লৈছে কেতবোৰ সজাগতামূলক কাৰ্যসূচীও। ইয়াৰ মাজতে মৰিগাঁৱৰ এগৰাকী মহিলাই ভোটাৰক সজাগ কৰিবৰ বাবে হাতত ল'লে এক অব্যতিক্ৰমী পদক্ষেপ। কুখতলি চৰাইহাগি বসুমতী পাত্ৰ নামৰ মহিলাগৰাকীয়ে বৈ উলিয়ালে এখন বিশেষ গামোচা।
অসমীয়াৰ স্বাভিমানৰ প্ৰতীক এই গামোচাত জিলিকি উঠিল ভাৰতীয় নিৰ্বাচন আয়োগৰ প্ৰতীক আৰু ইভিএমৰ চানেকি। অসমীয়া পুৱাৰীৰ হাতৰ বৰষত প্ৰাণ পাই উঠা এনে কলাত্মক সৃষ্টিয়ে আকৰ্ষিত কৰিছে সকলোকে। বসুমতী পাতৰৰ হাতৰ ভাজত প্ৰাণ পোৱা এই গামোচাখনকে প্ৰাধান্য দি মৰিগাঁও জিলা প্ৰশাসনে জাকজমকতাৰে উন্মোচন কৰি ভোটাৰক সজাগ কৰাৰ চেষ্টা কৰিছে। লগতে বসুমতী পাতৰৰ এই অনবদ্য সৃষ্টিক শলাগ লৈছে সকলোৱে। আমাৰ মৰিগাঁও জিলাৰ চেংমৰা অঞ্চলৰ শ্ৰীমতী বসুমতী পাতৰ নামৰ শিপিনীগৰাকীয়ে অতি সুন্দৰভাৱে আমাৰ অসমৰ যিটো গামোচা, এই গামোচাখন বহু উলিয়াইছে। সময় কম হোৱাৰ কাৰণে তেখেতে 40 ফুটৰ দীঘলে কৰিব পাৰিলে। তেখেতে এনে ইচ্ছা আছিলে 100 ফুট কৰায়। না, খুব সুন্দৰ পদক্ষেপ লৈছে ডিচি ছাৰৰ উদ্যোগত, এইটো পদক্ষেপ লৈছে তেওঁলোকে। আৰু মহিলাগৰাকীক সঁচাকৈ প্ৰশংসনীয় কাম কৰিছে তেখেতে, আৰু মই ভাবোঁ যে এইটোৰ পৰা ৰাইজৰ সজাগতা বাঢ়িব। সমগ্ৰ দেশত ভোটাৰক ভোটদানৰ প্ৰতি সজাগ কৰিবলৈ নিৰ্বাচন আয়োগে বিভিন্ন কাৰ্যপথা হাতত লৈছে। কিন্তু মৰিগাঁৱৰ এইগৰাকী মহিলাৰ এনে ব্যতিক্ৰমী প্ৰচেষ্টাই মৰিগাঁৱত বিশেষ সমাদৰ লাভ কৰিছে। জিলাখনৰ নিৰ্বাচনী পৰ্যবেক্ষকেও এনে অসাধাৰণ কাৰ্যক প্ৰশংসা কৰিছে। সকলোৱে আশা কৰিছে অসমীয়াৰ গামোচাই এনেদৰে জিলিকি থাকক সকলোতে। মৰিগাঁৱৰ পৰা পৱনজ্যোতি ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট। কালি অসমৰ 5টা সমষ্টিত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন। সমষ্টিকেইটাত ভোটগ্ৰহণৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰিছে নিৰ্বাচন আয়োগে। বুধবাৰে পুৱা লক্ষ্যস্থান অভিমুখে পলিং আৰু প্ৰিজাইডিং বিষয়াসকল ৰাওনা হোৱাৰ বিপৰীতে দুৰ্গম ভোটকেন্দ্ৰলৈ ৰাওনা হয় মঙলবাৰে। 5টা সমষ্টিৰ ভোটযুদ্ধৰ বাবে সাজু নিৰ্বাচন আয়োগ। নিৰ্ধাৰিত ভোটকেন্দ্ৰত পলিং আৰু প্ৰিজাইডিং বিষয়া। বৃহস্পতিবাৰে ৰাজ্যত অনুষ্ঠিত হ'ব দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন। 5টা সমষ্টিত ভোটগ্ৰহণৰ বাবে বুধবাৰে পুৱাই লক্ষ্যস্থান অভিমুখে ৰাওনা হয় পলিং আৰু প্ৰিজাইডিং বিষয়াসহ সুৰক্ষাকৰ্মীসকল। নগাঁও, বঙলদৈ, ডিফু, শিলচৰ আৰু কৰিমগঞ্জ লোকসভা সমষ্টিত হ'বলগীয়া দ্বিতীয় পৰ্যায়ত মুঠ ভোটকেন্দ্ৰৰ সংখ্যা 8,992টা। দৰং জিলা সদৰৰ পৰা 1,065টা ভোটকেন্দ্ৰলৈ ৰাওনা হয় মুঠ 4,695গৰাকী বিষয়া কৰ্মচাৰী। ইয়াৰে 1,022টা কেন্দ্ৰলৈ বুধবাৰে ৰাওনা হোৱাৰ বিপৰীতে অতি দুৰ্গম 43টা ভোটকেন্দ্ৰলৈ মঙলবাৰে ৰাওনা হয় প্ৰিজাইডিং আৰু পলিং বিষয়াসকল। নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত মৰিগাঁও বিধানসভা সমষ্টিৰ 812টা ভোটকেন্দ্ৰলৈ ৰাওনা হয় পলিং আৰু প্ৰিজাইডিং বিষয়াসকল। জিলাখনৰ 19টা ভোটকেন্দ্ৰ অতি স্পৰ্শকাতৰ হোৱাৰ বিপৰীতে থাকিব 6টা মহিলা ভোটকেন্দ্ৰ। কৰিমগঞ্জ কলেজৰ খেলপথাৰৰ পৰা 723টা কেন্দ্ৰলৈ ইভিএম আৰু ভোটগ্ৰহণৰ অন্যান্য সা সামগ্ৰী লৈ ৰাওনা হয় পলিং আৰু প্ৰিজাইডিং বিষয়াসকল। জিলাখনৰ 1,065টা ভোটকেন্দ্ৰৰ 342টা দূৰণিবটীয়া আৰু দুৰ্গম কেন্দ্ৰলৈ মঙলবাৰে ৰাওনা হয় বিষয়াসকল। নলবাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত 259টা ভোটকেন্দ্ৰলৈ পুৱাই গৰ্ডন খেলপথাৰৰ পৰা ৰাওনা হয় পলিং আৰু প্ৰিজাইডিং বিষয়াসকল। শিলচৰ সদৰৰ পৰা 1,461টা ভোটকেন্দ্ৰলৈ ৰাওনা হয় পলিং আৰু প্ৰিজাইডিং বিষয়াসকল। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অসম তথা উত্তৰ পূবৰ বিভিন্ন ক্ষেত্ৰত কৰ্মৰত আনগৰাকী মহিলাক আন্তঃৰাষ্ট্ৰীয় মঞ্চ ৱমেন ইকনমিক ফৰামৰ বিশেষ স্বীকৃতি। নিউজ 18 অসম নৰ্থ ইষ্টৰ নিউজ এডিটৰ তুলিকা দেৱী, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা আৰু কৃষ্ণা শৰ্মা আৰু বনশ্ৰী গগৈ, সুবক্তা ত্ৰিনাথ আথিভা মাছুদ, উদ্যোগী সঞ্জুক্ত দত্ত, মুম্বাইস্থিত ফেশ্বন ডিজাইনাৰ তথা জীৱ জন্তু অধিকাৰ সক্ৰিয়কৰ্মী ৰিণিকী ভূঞা আৰু মেঘালয় সমাজকৰ্মী জেনি চাংমাক 14 এপ্ৰিলৰ দিনা দিল্লী দ্বাৰকা তাজত সম্বৰ্ধনা জনোৱা হয়। জীৱনৰ ঘাট প্ৰতিঘাত নেওচি নিজৰ নিজৰ কৰ্মক্ষেত্ৰত উজলি উঠাৰ লগতে আন দহগৰাকী নাৰীৰ বাবে অনুপ্ৰেৰণা হৈ পৰা আটাইকেইগৰাকী নাৰীক স্বীকৃতি প্ৰদান কৰে ৱমেন ইকনমিক ফৰামৰ গ্লোবেল চেয়াৰপাৰ্চন আৰু অল লেডিজ লীগৰ মুখ্য নেত্ৰী ডঃ হাৰ্বিন আৰোনাই। হাৰ্বিন আৰোনাৰ সৈতে আনগৰাকী নাৰীক আন্তঃৰাষ্ট্ৰীয় মঞ্চত সম্বৰ্ধনা জ্ঞাপন কৰে অল লেডিজ লীগৰ উত্তৰ পূবৰ ভাইচ চেয়াৰপাৰ্চন
শাহিন হুসেইন নাংবিয়ে। উল্লেখ কৰিব পাৰি যে ওমেন ইকনমিক ফৰাম হৈছে সমগ্ৰ বিশ্বৰ 150খন দেশৰ উদ্যোগী আৰু নেতৃস্থানীয় নাৰী এখন সামূহিক মঞ্চ। নিজৰ জীৱন দৰ্শনেৰে মহিলা সবলীকৰণৰ বাট দেখুওৱা আৰু মহিলা সবলীকৰণৰ উদ্দেশ্য সমৰ্থন কৰা পুৰুষ আৰু মহিলাৰ এই মঞ্চখনে ইতিমধ্যে 25টা বছৰ সম্পূৰ্ণ কৰিছে। দিল্লীৰ এই বিশেষ অনুষ্ঠানত 150খন দেশৰ বহু প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে। It is a stereotype for female judges that she shouldn't take part in some poverty cover. দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনক লৈ প্ৰচাৰ তুংগত। নলবাৰী বৰক্ষেত্ৰীত বিত্ৰমত হিমন্ত বিশ্ব শৰ্মাৰ বিশাল ৰোড শ্ব'। গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থীয়ে কুইনোজাৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে বিত্ৰমন্ত্ৰীগৰাকীয়ে। হাজাৰ হাজাৰ সমৰ্থকৰ উপস্থিতিৰ পদযাত্ৰাৰে নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰী হিমন্ত বিশ্ব আৰু ইয়াৰ লগতে সময় সন্ধ্যাৰ শীৰ্ষ সংবাদৰ পৰা বিদায় লোৱাৰ পৰৱৰ্তী খবৰৰ বাবে চাই থাকক নিউজ 18 অসম নৰ্থ ইষ্ট।